Guwahati Machkhowat onushtito hoi jua fashion wizard mega model huntot Uttor Purbancholor 60 jon protijogiye bhag loy aru tare major pra basi ulwa hoy bijoyi Fashion Wizard Mega Model Hunt Season 5 Kids Category Bizeta Hokol Hul, Hibohagor Shivangee Borah, Duliajan Krishty Tamuly, Hibohagor Obilasha Gogoi, or Guwahati Shayan Bideri. Senior Category Bizeta Hokol Hul, Kukrachara Parisha Daimari, Major Nupur Kumar. Super Senior Category Bizeta Hokol Hul, Guwahati Bornali Hajwari, or Gulakhatar Anand Shyam. এই অনুষ্ঠানৰ অসমৰ লগতে অৰুণাচল প্ৰদেশ মেঘালয় আৰু মণিপুৰৰ প্ৰতিযোগীয়ে ভাগ লয় আৰু এই অনুষ্ঠান আয়োজন কৰে গুৱাহাটীৰ ষ্টুডিঅ' গ্ৰুম আপ আৰু ৰক্তিম কুমাৰ দাসে এই মুহূৰ্তত মই উপস্থিত আছো ফেশ্বন উইজাৰ্ডছ মেগা মডেল হান্টৰ গ্ৰেণ্ড ফিনালেত যিটো অনুষ্ঠিত হৈছে গুৱাহাটী মহানগৰীত স্থিত আপোনাৰ প্ৰাগজ্যোতিষ আইটিএ মাছখোৱাত আৰু ইয়াতে আমি উপস্থিত থকা কন্টেস্টেন্ট সকলৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম আহক আমি আগবাঢ়ো তোমাৰ নামটো জানিব বিচাৰিম কৰ পৰা আহিছা মোৰ নাম ঋষিতা হাজৰিকা মই নৰ্থইষ্টৰ পৰা আহিছো তোমাৰ অনুভৱ কেনেকুৱা শ্ব'টোত পাৰ্টিচিপেট কৰা বহুত ভাল লাগিছে মই শ্ব'টোত গলে কি ইমান ডাঙৰ এখন ষ্টেজ পাইছো এণ্ড মই অবভিয়াসলি বহুত মানে আশা লৈ আহিছোঁ এই শ্ব'টো জিকালৈ এণ্ড কেলি বহুত ভাল লাগিছে বহুত কথা শিকিব পাৰিছোঁ এই শ্ব'ৰ জৰি আৰু বহুত ল'ৰা ছোৱালী বা বহুত বিভিন্ন ধৰণৰ কথা শিকিব পাৰিছোঁ যিবোৰ মই আগতে নাজানিছিলোঁ আপুনিও যিহেতু শ্ব'টোৰ লগত জড়িত আপোনাক মই দেখিলোঁ আপুনি গান এটাও গালে আপুনি শ্ব'টোৰ বিষয়ে কি ক'ব বিচাৰিব এনে জেনেৰেলি আমাৰ অসমত মানে বিভিন্ন ধৰণৰ শ্ব' হৈ থকা দেখা যায় বিউটি প্ৰেজেণ্ট কিন্তু এইটো ক্ষেত্ৰত মানে মডেল হান্ট হিচাপে মানে যিবিলাক উইনাৰ হয় তেওঁলোকৰ মাজতে আকৌ মানে ছিলেকশ্যন কৰিবলৈ গৈ আছে গতিকে তেওঁলোকৰ টেলেণ্টবিলাকৰ জৰিয়তে এটা ইউনিক প্ৰচেষ্টা চলাইছে যিটো ফেশ্বন উইজাৰ্ড খুব সুন্দৰ কাম কৰিছে সকলোকে চান্স দিছে সেইকাৰণে ভালো লাগিছে আৰু তাহাঁতৰ ভৱিষ্যত উজ্জ্বল কামনা কৰোঁ অনুভৱ খুব ভাল লাগিছে আৰু ফাৰ্ষ্ট টাইম হয় যদিও মানে বিউটি প্ৰেজেণ্ট নহয় চ' ইয়াতে ধৰক টোটেলি কৰিঅ'গ্ৰাফখিনি বেলেগ হয় আৰু বহুত ধৰণৰ বস্তু শিকিবলগীয়া হয় প্লাছ এইটো দেখিলোঁ যে ধৰক কণ্টেষ্টেণ্টখিনি বহুত হাৰ্ডৱৰ্ক কৰিছে এসপ্তাহ হ'ল মোটামুটি চ' হোৱাও নাই আমি একচুৱেলি ক'ব গ'লে চ' বহুতখিনি হাৰ্ডৱৰ্ক কৰিছে ত' মানে ভাল লাগে আৰু কোনোবাই যাতে কিবা এটা পায় আৰু গ্ৰেণ্ড ফিনালে যথেষ্ট ফূৰ্তি লাগিছে একচুৱেলি বহুত দিনৰ পৰা হাৰ্ডৱৰ্ক কৰি আছোঁ পাঁচ ছদিন ধৰি আমি গ্ৰুমিং কৰি আছোঁ বহুত এক্সাৰচাইজ কৰিবলগীয়া হৈছে কেইবাটাও ছেশ্যন আছিলে য়োগা ছেশ্যন আৰু বিভিন্ন ধৰণৰ ডান্সৰ পৰা আদি কৰি কেইবাটাও ছেশ্যন আছিলে যথেষ্ট কষ্ট কৰিছোঁ আজি ফাইনেলি দিনটো আহি পালেহি চ' গোটেইখিনি ভালদৰে কৰি যাব চেষ্টা কৰিছোঁ আশা ৰাখিছোঁ গোটেইখিনি এনেকৈ ভালদৰে পাৰ হৈ যাওক বাকী আমাৰ যিসকল পাৰ্টিচিপেণ্ট আছে তেখেতসকলেও বহুত কষ্ট কৰিছে তাৰে যাতে ভাল হওক তাৰে কামনা কৰিছোঁ ধন্যবাদ About this show, I am associated as a, I was a guest, a grooming expert over here and today I am here as a guest of honor. So I am feeling nice and the contestants are really working very hard because they are very excited. They really want to experience the stage. So I am feeling nice being a part of it. Normally we get to see beauty pageants everywhere. So what's the difference between model hunt and a beauty pageant? I would like to know it from you because you are, I think you are an expert. Okay, in a beauty pageant, we look someone who is really beautiful inside and outside. And in a model hunt, we look for someone who can really represent, you know, Northeast on stage as a model. But at, as far as I feel, like both of the things, they are the same. Because we look for a package who can speak well, talk well and represent our state or Northeast well. So someone who has a personality and is quite confident and, you know, can be everywhere. এইটো ক'ব বিচাৰিছোঁ যে এই শ্ব'টোত বহুত কষ্ট কৰিছোঁ গ্ৰুমিং ক্লাছ কৰিছোঁ তো ঘৰৰ পৰা ওলাই আহোঁ ৰাতিপুৱাই আবেলিকে যাওঁ ঘৰলৈ আৰু ছাৰে বহুত কষ্ট কৰিছে আমাৰ কাৰণে চ' চবেই বিচাৰে ন উইনাৰ হ'ব গ'লে ময়ো বিচাৰোঁ মই যাতে উইনাৰ হয় আজি এই টাইটেলটো জিতোঁ আৰু মোৰ ফ্ৰেণ্ডছকো কৈছোঁ তেওঁলোকে যাতে কষ্ট কৰিছে ন চবেই পাব লাগে এই উইনাৰ ট্ৰফি চ' মইতো মই সদায় বিচাৰিম যে মই উইনাৰ ট্ৰফিটো লৈ যাওঁ তথাপিও মই বন্ধুবোৰক মানে ছাপৰ্ট কৰিম আৰু তেওঁলোকেও যাতে পায় এইখিনিয়ে ক'ব বিচাৰোঁ ইতিমধ্যে আমাৰ মাজত কেইগৰাকী কণমানি আছে তেওঁলোকৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম মাইনা ক'ৰ পৰা আহিছা তামুলপুৰ কেনেকুৱা লাগিছে তোমাৰ আজি পাৰ্টিচিপেট কৰি মোৰ ভাল লাগিছে
আচ্ছা তোমার নাম তো কি মোর নাম দীপাঞ্জলি রাভা কোরপুরা আইসা তামুলপুর কোনে জিকিব শটট হ্যাঁ কোনে জিকিব তুমি জিকিবা নেকি নে কোনে জিকিব কি ভাবিছা মই তো না জানো না জানা ওকে আচ্ছা তোমার নাম তো কি ধনবি বৰুৱা কোরপুরা আইসা মই তেজপুৰৰ পৰা আহিছো তোমার কেনেকুৱা লাগিছে ভাল লাগিছে ভাল লাগিছে কি বলে পাইছা নে নতুন বস্তু অ পাইছো ভূত পাইছো মোৰ নাম গুণগুণ গাৰ্গী কোচ মই জিৰদাৰ পৰা আহিছোঁ ভাল লাগিছে মা আহিছে I would like to know your name and where you are from. Okay, hello. My name is Shivangee Borah and I'm from Arunachal Pradesh. Okay. So, how have you prepared yourself for the show? I'm just being confident. Let's see what will be the result, but I'm feeling very positive right now. Iti amar major upasthit ase show tour organizer Raktim Kumar Das hoy apnar pra 2 minute samay labo bisarisu apni ki kobo bisarise kene ko lagise actually bahu dinor eta preparation thake so etak loi this is the 5th season of fashion wizards mega model hunt and pas bosore ami eta mane benchmark set koribo kane try kori asu modeling jagotot aru yat toilok bahutu protibhaban protijogiye participate korise from all over northeast aru so expectation bahut high eta to শ্ব'টো বাৰু চলি আছে বৰ্তমান আৰু ফিংগাৰ ক্ৰছ এজন ভাল সুদক্ষ মডেল এগৰাকী আমি যাতে আটাইবোৰ প্ৰতিযোগীৰ মাজৰ পৰা ওলাই লৈ আনিব পাৰোঁ বাছি ওলোৱাটো বহুত ডাঙৰ কষ্টৰ কাম বুলি ক'ব লাগিব হয় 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 আৰু এবাৰ কেইজনমান কণ্টেষ্টেণ্টে পাৰ্টিচিপেট কৰিছে কণ্টেষ্টেণ্ট অল ট'টেল মিলাই পেলাই 60 ক'ব পাৰি 60 কণ্টেষ্টেণ্টছ উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন জেগাৰ পৰা আহিছে ঠিক আছে